Hi friends, Swargiary Gitu channel to le apnalokok swagatam janalo mur channel to subscribe koribo aru ahi thoka video bur jodi sabo bisare tetia hole apnaloke kakhote thoka bell icon tu dobabole napa horibo ahoksun ami video tur majole jao moi aji banam bhaja badamor chatni keran tu gam koriloisu badam chili disu ekhane bhijai thua badam ya bhalore pani chini fukai nijualoi bhajibo And then one has it a kibo, funny feeling who kind is yellow, thunder, red, red. Prep any new guy to see. And then one has it a kibo. এখানে ভাজিবলৈ সময় লাগে কাৰণ যেহেতু ভিজাই থোৱা বাদাম কেঁচা জি কেঁচা কেঁচা ভাব সেইখিনি গুটে মানে কমপ্লিট সিজি যাব লাগিব গতিকে টাইম লাগিব এটা খাই চাও সিজিছেনে নাই খাই চাব তেতিয়া গম পাব সিজিছেনে নাই এতিয়া মই ইয়াতে নিমখ এড কৰিম নিমখ কোন দিলো নিমখন দিয়াৰ পিছত ইয়াত মই উৰাই উৰাই ভাজিলো লুটিয়া পুটিয়া তাৰ পিছত মই ইয়াতে ইয়াতে আপুনি দেখিব নিমখ দিয়াৰ পিছত এটা পানী ওলাইছে সেই নিমখ দিয়াৰ পিছত যিখিনি পানী উলিয়াই সেইখিনি শুকাই যাবলৈ দিব ভাজি ভাজি ইয়া দেখিছেনে মোৰ পানীখিনি রংসঙিয়া হওয়ালেকে ভাজিব ভালদরে আপোনালোকে যদি বনাব বিচাৰে তেতিয়াহলে কিনি আনি সেই যিটো আমি খাও বাদাম সেইটোৱে দিও বনাব পাৰে যেহেতু মোৰ সেইটো বাদাম নাছিল কেঁচা মানে কেঁচা বাদামহে আছিল সেইকাৰণে মই ভিজাই থোৱা এনেকৈ মোক বনাবলগীয়া হ'ল এনেকৈ বনালোঁ প্ৰায় ৰংচঙীয়া হৈছে প্ৰায় কিনি হৈ গৈছে মোৰ বাদামখিনি ভজা বাদামখিনি ভজা হৈ গৈছে প্ৰায় এতিয়া মই ইয়াতে এড কৰিম কেঁচা জলকীয়া তাৰপিছতে দিম মই ইয়াতে পিঁয়াজ পিঁয়াজ দিয়াৰ পিছত মই ইয়াতে দিম কেইডোখৰমান কেঁচা হালধিৰ টুকুৰা এইটো আপোনালোকে দিব যদি ভাল পায় কেঁচা হালধি খায় তেতিয়াহ'লে দিব পাৰে আৰু যদি দিব নিবিচাৰে তেতিয়াহ'লে নিদিলেও হ'ব এইখিনি ভালদৰে এতিয়া পিঁয়াজ কেঁচা আপোনাৰ হালধি আৰু আপোনাৰ জলকীয়া ভালদৰে সিজালে অলপ মানে সিজাব লাগিবতো সিজালৈ আপোনালোকে ভাজিব অলপ ৰংচঙীয়া হোৱালৈকে ভাজিব এয়ে প্ৰায় হৈছে আৰু মোৰ
খিনি প্রায় হৈ গৈছে আৰু অলপ লৰাই দিও তাৰপিছত লাহেকে গেছটো অফ কৰি দিও এতিয়া মই গেছটো অফ কৰি দিলোঁ এখিনি কেৰাহীতে অলপ ঠাণ্ডা হবলৈ ৰখি দিলোঁ তাৰপিছত মই মিক্সিটোত এখিনি উঠাই লৈ তাৰপিছত ইয়াতে মই এতিয়া এড কৰিম নহৰু নহৰুখিনি আপুনি ভজাৰ টাইমতো দিব পাৰে মই এতিয়া দিছোঁ তাৰপিছতে এতিয়া এড কৰিম মই ইয়াতে আপোনাৰ আদা তাৰপিছতে এখিনি ঘূৰাই দিলোঁ ঘূৰাই দিয়াৰ পিছত এইখিনি অলপ শুকান শুকান হৈ আছে গতিকে মই ইয়াত এতিয়া পানী এড কৰিম পানী এড কৰিলোঁ পানী দিলোঁ পানী দিয়াৰ পিছত এইখিনি দেখিছেনে প্ৰায় হৈ গ'ল এইখিনি দেখিছে ৰেডি মোৰ চাটনি এইখিনি আপুনি লুচিৰ লগত খাব পাৰে ৰুটিৰ লগত খাব পাৰে ভাতৰ লগত পৰিৱেশন কৰি খাব পাৰে খুব ভাল পাব খাই আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু কমেণ্ট বক্সত জনাব